নমস্কাৰ বন্ধুবান্ধৱী সকল, স্বাগতম জনাইছোঁ আপোনালোকক আছাম জব জাৰ্ণি চেনেললৈ। ৰিচেণ্টলি ডিচি অফিচ অৰ্থাৎ ডেপুটি কমিশনাৰ অফিচ ধুবুৰীত বহুখিনি পদ খালী হৈছে। ইয়াত ডাটা এণ্ট্ৰি অপাৰেটৰ পদ খালী হৈ আছে, মুঠ পদ খালী হৈ আছে 8টা। আৰু যদি আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ জানিবলৈ বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই থাকিব, আৰু লগতে প্ৰথমবাৰ বেছি এই চেনেলটো ভিজিট কৰিছে প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে। তেতিয়াহ'লে আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুবান্ধৱীসকল, মই আপোনালোকক প্ৰথমতে জনাই দিওঁ যে ইয়াৰ পদটো হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ পদ হয়, নাম্বাৰ অফ পোষ্ট খালী হৈ আছে 8টা। নেক্সট ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনটো বিচাৰি যে মিনিমাম 12 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। লগতে 6 মন্থৰ এখন কম্পিউটাৰ ডিপ্ল'মা লাগিব, লগতে এম এছ অফিচ পেকেজৰ নলেজ লাগিব। নেক্সট ইয়াত এজটো দিয়া আছে যে এজটো মিনিমাম 21 ইয়াৰ্ছৰ পৰা 40 ইয়াৰ্ছৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰে। লগতে ইয়াত পিৰিয়ড অফ এংগেজমেণ্টটো দিয়া আছে যে দি এংগেজমেণ্ট উইল বি পিৰিয়ড অফ 3 মান্থছ, অকল 3 মাহৰ বাবেহে হয়। নেক্সট পে'টো লাভ কৰিব 6,000 টকা পাৰ মান্থ। নেক্সট দিয়া আছে যে হাউ টু এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এইটো ডাইৰেক্টলি ইণ্টাৰভিউ দিবলৈ যাব লাগিব। আৰু নেক্সট ইয়াত ৱাক ইন ইণ্টাৰভিউ ডিটেইলছখিনি দিয়া আছে যে ইণ্টাৰভিউটো হ'ব 30 নৱেম্বৰ দিনাখন, টাইমটো দিয়া আছে যে 11টা বজাৰ পৰা হ'ব, আৰু ভেনুটো দিয়া আছে যে কনফাৰেন্স হল অফ ডেপুটি কমিশনাৰ ধুবুৰী, এই প্লেচটোত গৈ আপোনালোকে ইণ্টাৰভিউ দিবলৈ যাব লাগিব। আৰু ইয়াৰ যোনটো অফিচিয়েল PDF হয় সেইটো মই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ পঢ়ি ল'ব পাৰে। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব, আৰু এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এনেধৰণৰ জব ৰিলেটেড নিউজ ডেইলি বেচিছত পাই থাকিবলৈ হ'লে এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে কাষতে থকা বেল আইকনো যাতে দবাবলৈ নাপাহৰে। 15টা জব নিউজ মই আপোনালোকৰ উপস্থিত হ'ম। আজিলৈ ইমানেই, থেংক ইউ।